নমস্কাৰ আৰডিটিভিৰ সমূহ দৰ্শকক স্বাগতম জনাই মই আবিষ্কা দে চৌধুৰী লৈ আহিছো এই ৰিপৰ্ট। নলবাৰীত আজি লিংগ ৰূপান্তৰকাৰী মহিলাক সাহায্য প্ৰদান এনাজৰী নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানৰ হৈ এই সাহায্য প্ৰদান কৰে অধ্যাপক ডাক্তৰ মুকুল কুমাৰ মহন্তই। জিলাখনৰ প্ৰায় 40 গৰাকী লিংগ ৰূপান্তৰকাৰী মহিলাক এনাজৰীৰ ফালৰ পৰা খাদ্য সামগ্ৰী প্ৰদান কৰে। ইপিনে লকডাউনৰ সময়ত এই সাহায্য পাই যথেষ্ট সকাহ পোৱাৰ কথা ব্যক্ত কৰে লিংগ ৰূপান্তৰকাৰী মহিলাসকলে। নলবাৰীৰ পৰা ব্যুৰো ৰিপৰ্ট। অন্ততে আমাৰ প্ৰতিবেদন পোৱাৰ বাবে ছাবস্ক্ৰাইব আৰু ফলো কৰক ইউটিউব আৰু ফেচবুক চেনেল RDTV 24x7। ধন্যবাদ। মানে কি ক'ম, ভাষা বিচাৰি পোৱা নাই। আপোনালোকে যে আমাক এইখিনি সহায় কৰিলে, বা আমি গমে পাইছোঁ এতিয়া লকডাউনৰ সমস্যাটো, যাব নোৱাৰোঁ, দোকানে পাহৰি গ'লোঁ, আমাৰ পইচা পাতিৰ প্ৰব্লেম হয়, আমি কালেকশ্যন নকৰিলে আমাৰ খোৱাত প্ৰব্লেম হয়। আপোনালোকে যিখিনি দিছে সঁচাকৈ আচলতে আপোনাক কৃতজ্ঞ। আৰু যদি মাজে সময়ে এনেকৈ দি থাকে আমি বহুত উপকৃত হ'ম, বা আমি জীয়াই থকাৰ এটা উৎসাহ পাম। এইখিনিয়ে আৰু, সঁচাকৈ ভাল লাগিছে, বহুত ভাল লাগিছে। মানে আমাক এনাজৰী এন জি অ' হোৱাৰ পৰা আমাৰ ট্ৰেঞ্জেণ্ডাৰখিনিক যিমানখিনি জানে তেখেতসকলে আমাক অনুদান দিছে সাহাৰ্য অনুযায়ী, তাৰমানে আমি সঁচাকৈ বহুত কি বুলি ক'ম, ভাষা বিচাৰি পোৱা নাই। য'ত নেকি আমি খোজকাঢ়িলে ভয় লগা হৈ গৈছিল, আমি বেজি ল'ব যাব পৰা নাছিলোঁ, বা আমাৰ কালেকশ্যন কৰিব যাব নোৱাৰোঁ, কেনেকৈ খাম। এইটো পৰিস্থিতিত এইটো সময়ত আপোনালোকে ওলাই আহিছে, য'ত নেকি কৰোণাক আপোনালোকে ভয় নকৰি আমাক আগুৱাই আহি কিনে আমাক গোট খুৱাই আপোনালোকে সাহায্য কৰিছে, তাৰ কাৰণে আমি বহুত ধন্যবাদ আপোনালোকক। মই ডক্টৰ মুকুল কুমাৰ শৰ্মা, মই বাপুজি মহাবিদ্যালয়ৰ ইংৰাজী বিভাগৰ মুৰব্বী অধ্যাপক, আৰু মই এনাজৰী নামৰ গুৱাহাটীস্থিত এন জি অ'টোৰ এজন সক্ৰিয় সদস্য। আজি আমি এনাজৰী এন জি অ'টোৰ হৈ নলবাৰীৰ পঞ্চৰত্ন যিটো এন জি অ', য'ত প্ৰায় 60 গৰাকী লিংগ ৰূপান্তৰকাৰী মহিলা তেওঁলোকে সেৱা কৰি আছে, তেওঁলোকক আমি এটা সাহাৰ্য টোপোলা দিছোঁ, খাদ্য টোপোলা দিছোঁ, প্ৰায় 40 গৰাকীতকৈ বেছিক আমি দিছোঁ। আৰু এই যিখিনি সাহাৰ্য, সেই গোটেই টকাখিনি এটা হায়াজ নামৰ এন জি অ'ই এনাজৰীক দিছে আৰ্থিক সাহাৰ্যখিনি, আৰু আমি পঞ্চৰত্নৰ লগত কোলাবৰেট কৰি একেলগে আমি আজি অনুষ্ঠিতীয়াকৈ এটা কাৰ্যসূচীৰ মাধ্যমেৰে এইখিনি আমি 40 জনতকৈ বেছি লিংগ ৰূপান্তৰকাৰী মহিলাক আমি দিলোঁ। আৰু মই অথৈ আনন্দিত যে এইটো প্ৰথম, এইটো এটা এন জি অ'ৰ এটা চিধা চিধি আনুষ্ঠানিক প্ৰক্ৰিয়া যোৰ মাধ্যমেৰে ক'ভিডৰ এটা ৰিলিফ আমি দিব পাৰিছোঁ, আৰু এইটো প্ৰথম কাম হৈছে নলবাৰীত এনাজৰীৰ মাধ্যমেৰে। আৰু মই এনাজৰীৰ বিশেষকৈ আমাৰ যিগৰাকী প্ৰতিষ্ঠাপক মিলিন দত্ত ডাঙৰীয়া, যি নিজেও এগৰাকী লিংগ ৰূপান্তৰকাৰী পুৰুষ, আৰু লিংগ ৰূপান্তৰকাৰী মহিলাক লৈ প্ৰথম যিখন চিনেমা কৰিছে অসমীয়া চিনেমা, জোনাকী বৰুৱা বুলি, তাৰ প্ৰযোজক, আৰু তেওঁ নিজেই এইখিনি আগভাগ লৈ এই কামটো তেওঁ কৰিলে। এটা অত্যন্ত মানৱ সেৱাৰ কাম, এটা সহমৰ্মিতাৰ কাম, কাৰণ লিংগ ৰূপান্তৰকাৰী মহিলা আৰু তাৰ যিখিনি ধৰক আমি তেওঁলোকৰ এটা ভাগ হৈছে হিজৰা যিটো সম্প্ৰদায়, তেওঁলোকৰ কথা ভবাটো মানুহে একেবাৰে। আজি স্যার কিমানখিনিক দিলে? আমি 40ৰ ওপৰত দিছোঁ, 40ৰ পৰা 42 হৈছে, আৰু আমি 60টা তেনেকুৱা টোপোলা যোগাৰ কৰিছোঁ। ভৱিষ্যতে আৰু সেনেকুৱা কিবা সাহায্য আগবঢ়াব নেকি? আৰু এতিয়া চৰকাৰৰ তৰফৰ পৰা, ভাৰত বা অসম চৰকাৰৰ পৰা, আটাইতকৈ যদি চিধা চিধিকৈ কোনোবাই সাহাৰ্য বা কাম, কিবা সমাজৰ কাম বা সেৱাৰ কাম কৰিব পৰা হৈছে চৰকাৰীভাৱে, সেইখিনিয়ে হ'ল লিংগ ৰূপান্তৰকাৰী ব্যক্তিসকল আৰু তাৰ ক্ষেত্ৰত মহিলাখিনি। সেইখিনি চৰকাৰীও এটা আছে, আমাৰ চৰকাৰীয়েও এইটো কাম কৰিবছোঁ, বা তেওঁলোকৰ যিটো স্কিলৰ কাৰণে, যিটো দক্ষতাৰ কাৰণে কাম হ'ব লাগে। গুৱাহাটীত অলপ অলপ হৈছে, আজি এনাজৰীয়ে দিলে আপোনাৰ এনাজৰী, এইটো প্ৰথম হোৱা বুলি কৈছে এইটো পঞ্চৰত্নত, যে এইটো প্ৰথম ট্ৰেঞ্জেণ্ডাৰৰ ৰিলিফ হৈছে, আৰু মই জানো এইটো প্ৰথম কাম, আৰু সেইটো এটা বৰ ডাঙৰ পদক্ষেপ। মেকআপ আৰ্টিষ্ট আৰু তেওঁলোক টেইলৰ ভাল দৰ্জী, এইখিনিক যদি চাৰ্টিফিকেট দিব পাৰে, তেওঁলোকে এইখিনি দেখি দেখি শিকিছে বা প্ৰাকৃতিকভাৱে তেওঁলোকৰ যিটো ভাল পায় তাৰ পৰা, তেওঁলোকে এতিয়া ইনকাম কৰিছে, পইচা আমি 20-25 হাজাৰলৈ টকা ইনকাম কৰি পাইছোঁ ভাল চিজনত, তেওঁলোকক যদি এটা স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰামত সাঙুৰি